নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকলে আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত এপ্ৰিল আৰু মে' মাহত মুকলি হৈ থকা কিছুমান চৰকাৰী চাকৰি পদৰ ফালৰ পৰা এক বিশেষ ভিডিঅ' লৈ আহিছোঁ য'ত আপোনালোকৰ বাবে মুকলি হৈ আছে ন হেজাৰ তিনিশতকৈ অধিক পদ আৰু এই পদখিনি আপোনালোকৰ তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গত মুকলি হৈ আছে যিখিনি আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে এটা ভাল সুবিধা আহিছে গতিকে বন্ধু বান্ধৱীসকল এই এপ্ৰিল মে' মাহত মুকলি হৈ থকা ন হেজাৰ তিনিশ প্লাছ পদৰ কাৰণে কেনেকুৱা ধৰণৰ আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব বয়স কেনেধৰণৰ লাগিব আৰু ইলিজিবেটেৰে কি কি বিচাৰিছে সকলোখিনি আমি আলোচনা কৰিম ভিডিঅ'টিত গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব অলপো স্কিপ নকৰিব তাৰ উপৰি যদি ভিডিঅ'টো চাই সৰু এটা লাইক কৰিব লগত আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যেন পাৰে শ্বেয়াৰ কৰিব চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো পলম নকৰি বৰ লগ আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ ছ' বন্ধু বান্ধৱীসকল পোনপ্ৰমতে আপোনালোকৰ মিনিষ্ট্ৰি অফ ৰেলৱে গভাৰ্মেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা চাৰি হাজাৰ দুশ আঠটাকৈ কনষ্টেবল এক্সিকিউটিভ ৰে'লৱে প্ৰটেকচন ফ'ৰ্চত মুকলি হৈ আছে ইয়াতে আপোনালোকৰ ট'টেল নম্বৰ প'ষ্ট চাৰি হাজাৰ দুশ আঠটা মেলৰ কাৰণে আছে তিনি হাজাৰ পাঁচশ সাতসত্তৰটা আৰু ফিমেলৰ কাৰণে আছে আপোনালোকৰ ছশ একত্ৰিছটা এই পদখিনিৰ কাৰণে আপোনালোকে দৰমহাটো লেভেল থ্ৰীত আপোনালোকে পাব আৰু যদি ইয়াৰ কাৰণে আমি এলিজিবিলাক চাবলৈ যাওঁ তেন্তে আপোনালোকে এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব মাজবি আপোনালোকে হ'ব লাগিব তাৰপিছতে এইজ লিমিট আপোনালোকৰ দিয়া আছে ওঠৰ বছৰৰ পৰা আঠাইছ বছৰ ৰিলেক্সেশ্যন দিয়া আছে এছ চি এছ চিক পাঁচ বছৰ অ' বি চি এন চি ইলক তিনি বছৰ এনেদৰে দিয়া আছে মেডিকেল ফিটনেছ হিচাপে আপোনালোকে ভালদৰে এখন ষ্টেণ্ডাৰ্ড হ'ব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে ইয়াতে অনলি টেন পাছ কৰিলে বা তাৰ ৰিকুইপমেণ্ট হ'লে আপোনালোকে আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফি হিচাপে চাবলৈ গ'লে এইখিনি পদৰ কাৰণে আপোনালোকৰ এছ চি এছ টি ফিমেল এক্স চাৰ্ভিচমেন মাইনৰিটিছ ইকনমিকেলি বেকৱৰ্ড ক্লাছ এইখিনিৰ কাৰণে টু ফিফটি টকা আৰু বাকীখিনি তাৰ কাৰণে আমাৰ পাঁচশ টকা ফিজ ইয়াতে বিচাৰিছে পে'মেণ্ট মোডটো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰিব তাতে আপোনালোকৰ আৰ পি এফ এপ্লাই বুলি লিংক পাব সেইটো লিংক ক্লিক কৰি পিনে আপোনালোকে আবেদন কৰিব পাৰিব আবেদনৰ কাৰণে আপোনালোকৰ ষ্টাৰ্ট হৈছিলে পোন্ধৰ এপ্ৰিল তাৰিখৰ পৰা আৰু লাষ্ট ডেট আছে আপোনালোকৰ চৈধ্য মে' তাৰিখলৈকে আৰু মডিফিকেশ্যনৰ কাৰণে যদি আপোনাৰ কিবা ভুল হয় তেতিয়া আপোনালোকে কৰিব পাৰিব পোন্ধৰ মেৰ পৰা চৌব্বিছ মে'ৰ ভিতৰত গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই প'ষ্টখিনিৰ কাৰণে ইণ্টাৰেষ্ট হয় তেওঁলোকে আপোনালোক আপোনালোকে আবেদন কৰিব পাৰিব কাৰণ যিহেতু এই প'ষ্টখিনিৰ কাৰণে অকল টেন পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব নেক্সট বন্ধু বান্ধৱীসকল আপোনালোকৰ এছ এছ চি ফালৰ পৰা কিছুমান প'ষ্ট মুকলি হৈছে য'ত আপোনালোকৰ এল ডি চি প'ষ্ট ডাটা এণ্ট্ৰি অপাৰেটৰ প'ষ্ট ডাটা এণ্ট্ৰি অপাৰেটৰ গে'ট এ প'ষ্ট মুকলি হৈছে য'ত আপোনালোকৰ এপ্ৰক্সিমেটলি থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড টুৱেলভটা প'ষ্ট মুকলি হৈছে পে' স্কেল আপোনালোকে এল ডি চি আৰু জুনিয়ৰ ছেক্ৰেটেৰীত এচিষ্টেণ্টৰ কাৰণে ঊনৈছ হাজাৰ নশ টকাৰ পৰা তেষষ্ঠি হাজাৰ দুশ টকালৈকে পাব আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ কাৰণে লেভেল ফ'ৰত পঁচিছ হাজাৰ পাঁচশৰ পৰা একাশী হাজাৰ এশ আৰু লেভেল ফাইভত আপোনালোকে ঊনত্ৰিছ হাজাৰ দুশ পৰা বিৰান্নব্বৈ হাজাৰ তিনিশ টকালৈকে পাব ডাটা এণ্ট্ৰি অপাৰেটৰ যিটো এ প'ষ্ট আছে গ্ৰেড এইট এইটো পাব আপোনালোকে পঁচিছ হাজাৰ পাঁচশ টকাৰ পৰা একাশী হাজাৰ এশ টকালৈকে আৰু এইখিনি আপোনালোকৰ এছ এছ চি চি এইচ এছ চি এইচ এছ এল এছ এলৰ প'ষ্ট হয় ইয়াৰ কাৰণে আপোনালোকে বয়সৰ সময়সীমা হ'ব লাগিব মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম হ'ব লাগিব আপোনালোকৰ সাতাইছ বছৰ ৰিলেক্সেশ্যন দিয়া হৈছে এছ টি এছ চিক পাঁচ বছৰ অ' বি চিক তিনি বছৰ পি ডাব্লিউ ডিক দহ বছৰ পি ডাব্লিউ ডি অ' বি চিক তেৰ বছৰ পি ডাব্লিউ ডি এছ চি আৰ এছ চিক পোন্ধৰ বছৰ ই এছ এমক দিয়া আছে তিনি বছৰ শিক্ষাগতা হিচাপে চাবলৈ গ'লে ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু যিখিনি গ্ৰেড এ প'ষ্ট আছিলে এইখিনিৰ কাৰণে আপোনালোকে টুৱেল্থেণ্ডাৰ্ড হ'ব লাগিব উইথ ছাইন্স ষ্ট্ৰীম লগতে আপোনালোকৰ মেথেমেটিক্স ছাবজেক্টটোৰ লগত থাকিব লাগিব আৰু এল ডি চি প'ষ্ট আৰু ডি ই অ' আৰু ডি ই অ' গ্ৰেড এত আপোনালোকে মাছ বিধ টুৱেলভ পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব অৰ্থাৎ যিসকলে টুৱেলভ পাছ কৰিছে এইখিনিৰ কাৰণে এল ডি চি আৰু যিসকলে টুৱেলভ পাছ ছাইন্স উইথ মেথেমেটিক্স কৰিছে তেওঁলোকে ডাটা এণ্ট্ৰি অপাৰেটৰ প'ষ্টখিনিৰ কাৰণে আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে ইউ আৰ আৰু অ' বি চিৰ কাৰণে এশ টকা বিচাৰিছে বাকী অ'মেন এছ চি এছ টি পি ডাব্লিউ ডিও এইখিনি কোনো ধৰণৰ ফিজ বিচৰা নাই আৰু পে'মেণ্ট মোৰতো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এছ এছ চি ডট এন আই চি ডট ইনত গৈ আপোনালোকে আবেদন কৰিব পাৰিব আবেদনৰ তাৰিখটো আছিলে আঠ এপ্ৰিল দুহেজাৰ চৌব্বিছ আৰু লাষ্ট ডেটটো আছে আপোনালোকৰ সাত মে' দুহেজাৰ চৌবিছ ডাটা এণ্ট্ৰি কম্বাইন যিটো এক্সাম হ'ব এইটো জুন জুলাইত আপোনালোকৰ অনুষ্ঠিত হৈ যাব গতিকে যিসকল আবেদন হয় ইয়াৰ কাৰণে ইণ্টাৰেষ্ট হয় তেওঁলোকে এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আপোনালোকৰ তৃতীয়টো বিভাগ আহিছিলে আপোনালোকৰ নৱোদয় বিদ্যালয় সমিতি এন ভি এছৰ ফালৰ পৰা তেৰশ সাতসত্তকৈ নন টিচিং প'ষ্ট মুকলি কৰিছে য'ত আপোনালোকৰ ষ্টাফ নাৰ্ছ অফিচাৰ এচিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ কম্পিউটাৰ অপাৰেটৰ এম টি এছ প'ষ্ট মুকলি হৈছে ইয়াত দেখা পাইছে আপোনালোকৰ ফিমেল ষ্টাফ নাৰ্ছৰ কাৰণে এশ একৈছটা আপ টু থাৰ্টি ফাইভ ইয়েৰ্ছ শিক্ষাগতৰ্হতা হিচাপে ইয়াৰ কাৰণে আপোনালোকে বি এছ চি এন নাৰ্ছিং কৰা হ'ব লাগিব লগতে ৰেজিষ্টাৰ কৰা হ'ব লাগিব নাৰ্ছিং মিড ৱাইফত আৰু টু পইণ্ট ফাইভ ইয়েৰ্ছ আপোনালোকৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব ফিফটি বেড হস্পিটেল নেক্সট আপোনালোকৰ প'ষ্ট মুকলি হৈছে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰত পাঁচটা প'ষ্ট বিটুইন টুৱেণ্টি থ্ৰি পৰা টুৱেণ্টি থাৰ্টি থ্ৰিলৈকে আপোনালোকৰ এজ হ'ব লাগিব এডুকেশ্যন হিচাপে আপোনালোকৰ বেচলৰ ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো ষ্টিমৰ ফালৰ পৰা লগতে তিনিবছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আপোনালোকৰ অডিট এচিষ্টেণ্টৰ ফালৰ পৰা বাৰটা প'ষ্ট মুকলি হৈছে মে এজ লিমিট ওঠৰৰ পৰা ত্ৰিছ বছৰ শিক্ষাগত সদায় বি কম কৰা হ'ব লাগিব লগতে তিনিবছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট জুনিয়ৰ ট্ৰেন্সলেশ্যন অফিচৰ পৰা চাৰিটা প'ষ্ট নন এক্সেডিং থাৰ্টি টু ইয়াৰ্ছলৈকে আপোনালোকৰ এজ লিমিট এডুকেশ্যন কালুলেশ্যন মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব এনেদৰে আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰি থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছতে লিগেল এচিষ্টেণ্টত এটা প'ষ্ট টুৱেণ্টি থ্ৰি পৰা থাৰ্টি ফাইভ ইয়েৰ্জত আপোনালোকে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা ডিগ্ৰী পাছ কৰা হ'ব লাগিব ল' কৰা হ'ব লাগিব তিনি বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ষ্টেনোগ্ৰাফাৰত টুৱেণ্টি থ্ৰী এটা প'ষ্ট মুকলি হৈছে ওঠৰ বছৰৰ পৰা সাতাইছ বছৰ বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে আপোনালোকে অনলি টুৱেলভ পাছ হ'লে আবেদন কৰিব পাৰিব য'ত আপোনালোকৰ স্কিল টেষ্ট থাকিব আপোনালোকৰ ডাইৰেকশ্যন টেন মিনিটত এইট্টি ৱৰ্ড পাৰ মিনিট লাগিব আৰু ট্ৰাঞ্চক্ৰিপশ্যনত ফিফটি এম টি এছ ইংলিছ ছিক্সটি ফাইভ এম টি এছ হিন্দী নন অন কম্পিউটাৰ লাগিব ছেভেন প'ষ্ট আপোনালোকৰ কম্পিউটাৰ অপাৰেটৰ দুটা প'ষ্ট মুকলি হৈছে ইয়াৰ কাৰণে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ বয়স লাগিব শিক্ষাগত সহায় বি চি এ বা বি এছ চি কৰা হ'ব লাগিব কম্পিউটাৰ চাইন্স বা আই টি কৰা হ'ব লাগিব নেক্সট কেটাৰিং ছুপাৰভাইজাৰ্ডাৰ ছেভেণ্টি এট টাপ এইট টা প'ষ্ট আপ টু থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে এডুকেশ্যন কাল্পুলেশ্যন বেচলৰ ডিগ্ৰী কৰা হ'বলৈ পিনি হোটেল মেনেজমেণ্টত ন নম্বৰ জুনিয়ৰ ছেক্ৰেটেৰীত এচিষ্টেণ্টত থ্ৰী ছিক্সটি প্লাছ টুৱেণ্টি ওৱান এটা প'ষ্ট মুকলি হৈছে ইয়াতে আপোনালোকৰ বয়স থাকিব লাগিব ওঠৰ বছৰৰ পৰা সাতাইছ বছৰ শিক্ষাগত আপোনালোকে টুৱেলভ পাছ কৰা হ'ব লাগিব লগতে আপোনালোক কম্পিউটাৰ থাকিব লাগিব টুৱেণ্টি ফাইভ ৱৰ্ডছ পাৰ মিনিট ইন হিন্দী টাইপিং কৰা হ'ব লাগিব থাৰ্টি পাৰ মিনিটছত আপোনালোকে ইংলিছ টাইপিং কৰা হ'ব লাগিব দহ নম্বৰত ইলেক্ট্ৰিচিয়ান কাম প্লাম্বাৰ ওৱান টুৱেণ্টি এটা প'ষ্ট মুকলি হৈছে ইয়াৰ কাৰণে ওঠৰ বছৰৰ পৰা চল্লিছ বছৰ বয়স লাগিব শিক্ষাগত টেন পাছ কৰা হ'ব লাগিব লগতে আই টি আই থাকিব লাগিব আৰু দুবছৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব ইলেক্ট্ৰিকেল ইনষ্টলেচন বা ৱায়াৰিং বা প্লাম্বিঙত নেক্সট এঘাৰ নম্বৰত লেব এটেণ্ডেণ্টত ওৱান ছিক্সটি ওৱানটা প'ষ্ট মুকলি হৈছে ইয়াতে আপোনালোকৰ ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ বয়স হ'ব লাগিব শিক্ষাগত হঠাৎ টেন পাছ কৰা হ'ব লাগিব উইথ চাৰ্টিফিকেট ডিপ্ল'মা ইন লেবৰেটৰী টেকনিছিয়ান বা টুৱেলভ পাছ কৰা হ'ব লাগিব উইথ ছাইন্স ষ্ট্ৰীম ইন ৰিকগনাইজ ব'ৰ্ডৰ ফালৰ পৰা অৰ্থাৎ টেন পাছ হ'লে আপোনালোকৰ ডিপ্ল'মা লাগিব আৰু টুৱেলভ পাছ হ'লে অকল আপোনালোকে ছায়েন্স ষ্ট্ৰীম হ'লে এপ্লাই কৰিব পাৰিব নেক্সট মেচ হেল্পাৰত ফ'ৰ ফৰ্টি টুটা প'ষ্ট মুকলি হৈছে বয়স ওঠৰৰ পৰা ত্ৰিছ বছৰ শিক্ষাগত সতা অনলি টেন পাছ লগতে ফাইভ ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ ৱৰ্কিং এক্স এক্সপিৰিয়েঞ্চ তেৰ নম্বৰত এম টি এছ পোষ্ট মাল্টিটাষ্টিং ষ্টাফ মুকলি হৈছে ঊনৈছটা পোষ্ট বয়স বিচাৰিছে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ ইয়াৰ কাৰণে অনলি আপোনালোকে টেন পাছ কৰিলে আবেদন কৰিব পাৰিব বয়সৰ সময়ত আপোনালোকে এছ চি এছ টিক পাঁচ বছৰ ইলেকশ্যন অবি চি এনচেলক তিনি বছৰ পি ডাব্লিউক দহ বছৰ পি ডাব্লিউ অ' বি চিক তেৰ বছৰ পি ডাব্লিউ ডি এছ চি এছ টিক পোন্ধৰ বছৰ দিয়া আছে ইয়াৰ কাৰণে আপোনালোকে অনলি ইণ্ডিয়ান ইন জ্ঞানসকলে এপ্লাই কৰিব পাৰিব এপ্লাই ফিজ চাবলৈ গ'লে ফিমেল ষ্টাফ নাৰ্চত অ' বি চি ইউ আৰ ই ডাব্লিউ চোন্ধৰশ টকা এছ চি এছ চি পি ডাব্লিউত পাঁচশ টকা বাকী যিবিলাক প'ষ্ট মুকলি হৈছে তাত অ' বি চি ইউ আৰ ই ডাব্লিউচ এহেজাৰ টকা আৰু এছ চি এছ টি পি ডাব্লিউত পাঁচশ টকা ফিজ বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰিব আপোনালোকে লিংক পাব তাতে আপোনালোকে আবেদন চলি আছিলে বাইছ মাৰ্চ তাৰিখৰ পৰা আৰু ত্ৰিছ এপ্ৰিলটো লাষ্ট হৈছে গতিকে মে' মাহ এইটো লাষ্ট আপোনালোকৰ ভেকেঞ্চি হ'ব ত্ৰিছ এপ্ৰিল আপোনালোকে আবেদন কৰি ল'ব